শঙ্কর আজানৰ মিলন ভূমিক আপোনালোকে রক্তাক্ত নকৰিব, রক্তাক্ত কৰিবলৈ এই অপশক্তিবিলাক আপোনালোকে স্পন্সর নকৰিব। আমি বিজেপি সরকারে পুনৰবাৰ দাবী জনাইছো, হোক আমি এটা আহ্বান জনাইছো। যি সময়ত দেখা গৈছে একাংশ হিন্দুত্ববাদী নেতাই এটা জাতিক টার্গেট কৰি কথা কোৱা পৰিলক্ষিত হৈছে, ইয়াক কি বিজেপিৰ ইংগিততে কৰিছে বুলি আপোনালোকে ভাবে নেকি? এইটোতো কথাটো স্পষ্ট, বিজেপিয়ে স্পন্সর কৰি আছে। মই নামটো নকওঁ, কাৰণ এনেকুৱা কীট পতংগৰ নাম মোৰ মুখেৰে মই ল'ব নিবিচাৰোঁ। সি অসমত গোটেই অসম ঘূৰি তেওঁ মুছলমানৰ বিৰুদ্ধে কিমান তেওঁ অপপ্ৰচাৰ কৰিলে, মুছলমান কোৰাণৰ বিৰুদ্ধে, মুছলমানৰ বিৰুদ্ধে, ইছলাম ধৰ্মৰ বিৰুদ্ধে কিমান তেওঁ বিভ্ৰান্তিমূলক কথা, তেওঁ আক্ৰমণাত্মক কথা বাৰে বাৰে কৈ আছে। আৰু তেওঁ বিচাৰিছিল যাতে মুছলমান লোকসকলে তেওঁক আক্ৰমণ কৰক আৰু হিন্দু মুছলমানৰ মাজত এটা সংঘাত সৃষ্টি কৰি আগন্তুক নিৰ্বাচনত যাতে বিজেপিয়ে ভোটৰ মেৰু বিভাজন কৰিব পাৰে, সেইকাৰণে তেওঁ কামবিলাক কৰি আছে। আৰু তেওঁ বিজেপিয়ে স্পন্সৰ কৰিছে, তেওঁ গাড়ী দিয়া, টকা পইচা দিয়া সকলো বিজেপিয়ে কৰি আছে। আৰু তেওঁলোকৰ এটাই উদ্দেশ্য, হিন্দু মুছলমানৰ মাজত সংঘাত সৃষ্টি কৰা। কিন্তু দেখা গ'ল মুছলমান লোকসকলে ধৈৰ্য আৰু সংযম ৰক্ষা কৰিছে, কোনোদিন তেওঁক আক্ৰমণ কৰা নাই আৰু তেওঁলোকে সাম্প্ৰদায়িক সংঘাত সৃষ্টি কৰিব পৰা নাই। শেহতীয়াকৈ তেওঁ মছজিদত সোমাবলৈ আৰম্ভ কৰিছে। তেওঁ ভাবিছে যে আমি যেনেকৈ অপপ্ৰচাৰ কৰিছোঁ, ইছলাম ধৰ্মৰ বিৰুদ্ধে যিমান মন্তব্য কৰিছোঁ, কিন্তু ইছলাম ধৰ্মী লোকসকল সংযম ৰক্ষা কৰি আছে। শেহতীয়াকৈ তেওঁ সিদিনা জুম্মাৰ নামাজ পঢ়ি থাকোঁতে তেওঁ মছজিদত সোমাই ভিডিঅ' কৰি প্ৰদৰ্শিত কৰিছে, যাতে মুছলমান লোকসকলৰ ধৈৰ্যৰ বান্ধ ছিঙি যায় আৰু যাতে মুছলমানসকলে তেওঁক আক্ৰমণ কৰে। গতিকে এই কথাবিলাক আৰু বুজিবলৈ বাকী নাই যে এতিয়া মছজিদত সোমাই মছজিদত পৰ্যন্ত তেওঁ প্ৰদৰ্শিত কৰিব ধৰিছে। আৰু বিজেপিয়ে তেওঁক আজিলৈকে গ্ৰেপ্তাৰ কৰা নাই। এছ পিয়ে তেওঁক সকীয় নিদিওঁতে এছ পিৰ বিৰুদ্ধে তেওঁ যিমান ডাঙৰ ডাঙৰ কথা কৈছে, আজি বিজেপি দলে মুখ্যমন্ত্ৰী গৃহ বিভাগৰ দায়িত্বত আছে, তেওঁ এক ঘণ্টাৰ ভিতৰত তেওঁক গ্ৰেপ্তাৰ কৰাৰ কাৰণে হুকুম দিব লাগিছিল, কাৰণ তেওঁ অসমত ৰক্তাক্ত পৰিৱেশ সৃষ্টি কৰিব বিচাৰিছে, এতিয়া মছজিদত সোমোৱা আৰম্ভ কৰিছে। গতিকে বিজেপিয়ে তেওঁক গ্ৰেপ্তাৰ নকৰে, কাৰণ তেওঁক প্ৰজেক্ট কৰিছে, তেওঁক টকা পইচা দি স্পন্সৰ কৰি আছে। এটাই উদ্দেশ্য, যাতে তেওঁক ইমান দূৰ আগুৱাই যাব দিছে, মছজিদলৈকে সোমাব দিছে, যাতে মুছলমানসকল উত্তেজিত হৈ তেওঁক আক্ৰমণ কৰে আৰু হিন্দু মুছলমানৰ মাজত সংঘাত সৃষ্টি কৰিব বিচাৰে। কিন্তু আমি দেখিছোঁ, ভিডিঅ'ত দেখিছোঁ যে মুছলমান কেইজনমান যুৱকেই তেওঁক ৰক্ষা কৰিছে, তেওঁক যাতে উত্তেজিত লোকে মারপিট কৰিব নোৱাৰে, তেওঁক ৰক্ষা কৰি গাড়ীত উঠাই তেওঁক সুন্দৰভাৱে তেওঁক তাৰ পৰা গুচি যোৱাত তেওঁলোকে সহায় কৰিছে। মুছলমানসকলে এতিয়াও ধৈৰ্য ধৰি আছে, আৰু ধৈৰ্যৰ পৰীক্ষা যাতে তেওঁলোকে নলয়, আমি চৰকাৰক কৈছোঁ আপোনালোকে আৰু ধৈৰ্যৰ পৰীক্ষা নলব। এতিয়াও এই সাম্প্ৰদায়িক অপশক্তিবিলাকক, এই কীট পতংগবিলাকক এতিয়াও আপোনালোকে কাৰাৰুদ্ধ কৰক। অসম উত্থান আৰু অসমত সকলো জাতি ধৰ্মৰ লোকে এলডিএফ দলক যেনেকৈ গ্ৰহণ কৰি আছে, এতিয়া হিমন্ত বিশ্ব শৰ্মা আৰু বিজেপি চৰকাৰ তেওঁলোকৰ এতিয়া টোপনি নোহোৱা হৈছে। কাৰণ ইমান দিন তেওঁলোকে এলডিএফ দলক মৌলবাদীৰ দল, সাম্প্ৰদায়িক দল বুলি এটা ব্ৰেণ্ডিং কৰি আহিছিল, কিন্তু দেখা গ'ল কিছুদিন পূৰ্বৰ পৰা অসমত সকলো জাতি ধৰ্মৰ লোকে, মৌলানা ফখৰুদ্দিন আহমদ চাহাবক এক ধৰ্মনিৰপেক্ষ আৰু অসমৰ সুসন্তান, অসমীয়া দৰদী এগৰাকী মহান ব্যক্তি হিচাপে তেখেতক গ্ৰহণ কৰিছে। বিশেষকৈ আজমল ফাউণ্ডেশ্যনে অসমত সকলো জাতি ধৰ্মৰ ছাত্ৰ ছাত্ৰীসকলক যেনেকৈ বিনামূলীয়া শিক্ষাদান কৰি আজমল ছুপাৰফৰ্টিৰ জৰিয়তে বহু ছাত্ৰ ছাত্ৰীয়ে আজি উচ্চ শিক্ষাৰ মুখ দেখিব পাৰিছে। বহু আজি 80তকৈ অধিক ছাত্ৰ ছাত্ৰীয়ে তেওঁলোকে নীটত কোৱালিফাইড কৰি মেডিকেলত এডমিশ্যন ল'ব পাৰিছে। আজমল ফাউণ্ডেশ্যনে তেওঁলোকক বিনামূলীয়া শিক্ষা দিছে। তাত এ পি এছ চিত বহু প্ৰাৰ্থীয়ে সফল হৈছে, যাৰ ভিতৰত অধিকাংশই হিন্দুধৰ্মী লোক। আজমল ফাউণ্ডেশ্যনে তেওঁলোকক বিনামূলীয়া শিক্ষা দি কোচিং দিছিলে। তাৰপিছত স্বাস্থ্যখণ্ডত সকলো ধৰ্মৰ লোকক, অন্যান্য এই মুছলমান হিন্দু সকলো ধৰ্মৰ লোকক বিনামূলীয়াকৈ লাখ লাখ টকা তেওঁলোকে সহায় কৰিছে, দুৰ্গতজনক সহায় কৰিছে,